নমস্কাৰ সকলোলৈকে শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ বহুত বহুত শুভেচ্ছা জনালোঁ আৰু সকলোৰে যাতে ভাল হয় কুশল হয় সেয়াই মই কামনা কৰিলোঁ আৰু মোৰো যাতে ভাল হয় আপোনালোকে আশীৰ্বাদ কৰিব আজি জন্মাষ্টমী উপলক্ষে এখনি শৰাই দিলোঁ আৰু দুপৰীয়া যিমান মানে অন্ধকাৰকৈ আহিছিল নহয় একেবাৰে কৃষ্ণ জন্ম হোৱাৰ দিনাখন যেনে হৈছিল মানে হিৰ গীৰ খবতে শিলে বৰ কিলা অন্ধকাৰে ঠিক তেনেকুৱা হৈছিল একেবাৰে মানে ভিতৰীয়া খুব আন্ধাৰ কৰি আহিছিল জন্মাষ্টমী বুলি একদম জেনাষ্টমীহেন লাগিছে আৰু তাৰমানে ৰাতি গধূলি মানে পাঁচমান বজাত এনেকুৱা ভূঁইকোপ আহিছিল আপোনালোকে গম পালেনে নাই কোনে কোনে গম পালে জনাবচোন একেবাৰে খুব ভয় লাগি গৈছিল ইমান ডাঙৰ ভূঁইকূপ কোনে কোনে গম পালে জনাব শেষত সকলোকে শ্ৰীকৃষ্ণৰ জন্মাষ্টমীক বহুত বহুত শুভকামনা জনালোঁ আৰু যিহেতু আজি অষ্টমী সেয়েহে নিৰামিষ ৰাতিপুৱা কামখিনি কৰিয়েই সেয়া মই এখন তৰকাৰী বনালোঁ আৰু জানেটো চবখিনি কাম কৰি উঠাৰ পাছত খোৱাৰ এটা যোগাৰ লাগিবই সেয়া আজি নিৰামিষেই এখন তৰকাৰী উঠাৰ বাবে মই সেয়া পাঁচফোৰণ দুটা শুকান জলকীয়া পিয়াঁজ অলপ দি দিছোঁ আৰু ইয়াত আছে জিকা জাহাজী কল অমিতা ৰঙালাও সেয়া তৰকাৰী আৰু আজি অষ্টমী বুলি নিৰামিষে হ'ব দৌৰা দৌৰিকা কামখিনি আৰু এতিয়াৰ পৰা আৰম্ভ হ'বই যিহেতু দুৰ্গা পূজা আহিলে এয়া আজি অষ্টমী তাৰপিছত হ'ব বিশ্বকৰ্মা পূজা তাৰপিছত দুৰ্গা পূজা তাৰপিছত শ্যামা পূজা কালী পূজা এনেদৰেই আৰম্ভ হ'বই আৰু পৰ্ববিলাক আৰু এনেকুৱা পৰ্ব আহিলেতো গমেই পায় মাটিৰতা মানুহৰ মোচা ঘৰ মোচা সৰা সেইবিলাক কাম এনে যদি কেতিয়াবা এদিন নকৰা হয় কিন্তু নাই কিবা উৎসৱ পাৰ্বণত যেনে তেনে হ'লেও কৰিব লাগিব সেয়ে ময়ো আজি কামখিনি কৰি ৰাতিপুৱা খোৱাৰ দিহা কৰিছোঁ এইফালে ভাজিছোঁ মই আলু আৰু এইফালে তৰকাৰী আজি দালি নবনালোঁ কাৰণ দৌৰা দৌৰি হৈছে খুব সেয়ে বোলে যেনেদৰে তৰকাৰী আৰু আলু ভাজি ৰাখাম ৰাতিপুৱাৰ সাঁজ আৰু আজি বতৰটো একেবাৰে বৰষুণ অলপ অলপ দি আছে আৰু মোৰ এয়া ৰাতিপুৱাৰ সাঁজ হ'লে ইফালে আলু ভাজি আৰু তৰকাৰী যে দালি নবনালোঁ যিহেতুকে কামৰো অলপ দৌৰা দৌৰি লাগিছে সেয়েহে আৰু যিমান হ'লেও কাম বুলি ক'লেতো গমেই পায় ইটো ইটো ওলাই থাকে এয়া মোৰ ৰাতিপুৱাৰ ভাত সাঁজ ৰেডি তৰকাৰী আৰু এইফালে আছে আলু ভাজি ইয়াত আছে জাহাজী কল ৰঙালাও অমিতা আৰু আলু কেতিয়াবা গৰমে গৰমে এনেদৰে খায়ো ভাল লাগে আপোনালোকে বাৰু খায়নে কোনে কোনে খাই জনাবচোন গৰম গৰম ভাত এনেদৰে ভাজি আৰু তৰকাৰী আৰু আজি বতৰটো ঠাণ্ডা অলপ অলপ ঠাণ্ডা নিচিনা হৈছে গৰম নাই তেনেদৰে সেয়ে বোলো খোৱাখিনি অলপ সোনকালে কৰোঁ ভিডিঅ'বিলাক চাই কেনেকুৱাই জনাবচোন যদিহে ভিডিঅ'বিলাক চাই ভাল লাগে লাইক কমেণ্ট কৰিব আৰু যিসকল বন্ধু বান্ধৱীয়ে নতুনকৈ চিছে তেওঁলোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু এয়া মই দুপৰীয়া বনাবলৈ লৈছোঁ খিচিৰি এক কাপ লৈছোঁ মগৰ দালি এক কাপ মচুৰ দালি চাউল অমিতা ৰঙালাও আৰু আলু এয়া মই দিছোঁ এক কাপ মগৰ দালি আৰু এয়া দিছোঁ এক কাপ মচুৰ দালি আৰু দালি মিক্সাৰীত অলপ দালিটো বেছি হ'লে ভাল লাগে খাই আজি যিহেতুকে নিৰামিষ সেয়ে ভাবিলোঁ অষ্টমী বুলি অলপ খিচাৰী বনাওঁ আৰু এয়া মই এক তাপ দিছোঁ চাউল আৰু ইফালে একাপ দিয়াৰ কাৰণে মই লৈছোঁ মিঠা ৰঙালাও আৰু এইফালে আলু আৰু খিচিৰিত ৰঙালাও হ'লে খুব ভাল লাগে আৰু লাওটোও খুব মিঠা আছে মানে সেয়ে ভাবিলোঁ আজি দুপৰীয়া অষ্টমী বুলি খিচিৰিকে বনাওঁ অলপ এইখিনি ভালদৰে ধুই লৈ এয়া মই বহাই দিলোঁ কুকাৰত আৰু ইয়াৰ মছলা আছে জিৰা গুড়া হালধি নিমখ নহৰু আৰু জলকীয়া আৰু এইয়া খিচিৰিখিনি মই তেল মাৰিবৰ কাৰণে দিছোঁ দুটা শুকান জলকীয়া এটামান নহৰু দিছোঁ কাৰণ নহৰু দিলে খুব ধুনীয়া বাছ হ'লে এটা তৰকাৰীখন হেৰি খিচিৰিখন মানে খাবলৈ খুব ভাল লাগে আৰু ইয়াৰ দিছোঁ পিঁয়াজ এইখিনি ভালদৰে ৰঙচুৱাকৈ ভাজি ল'ম খিচিৰি কোনে কোনে খাই ভাল লাগে খাই ভাল পায় জনাবচোন আমিতো মই প্ৰায় বনাই থাকোঁ খিচিৰি কেতিয়াবা দৌৰা দৌৰি লাগিলেও খিচিৰিয়ে বনাওঁ আজিও ভাবিলোঁ দুপৰীয়া বোলো খিচিৰিয়ে খাম অষ্টমী বুলি আৰু ইয়াত মই অলপ দিছোঁ পাঁচফোৰণ সেইখিনি ভালদৰে ৰঙচুৱাকৈ ভাজি লওঁ আৰু মই আগৰ ভিডিঅ'টো কৈছোঁ মোৰ চব লোহাৰ কেৰাহী আপোনালোকে ভাবিব পাৰে ইমান ক'লা ক'লা কিন্তু এয়া লোহাৰ কেৰাহীত বনাই খুব সোৱাদ লাগে খাই চাবচোন আৰু ইয়াত দিছোঁ মই এক চামুচ হালধি আৰু নিমখটো মোৰ আগতে দিয়া আছে আৰু এক চামুচ সৰু চামুচেৰে জিৰা গুড়া পাঁচফোৰণ নহৰু পিঁয়াজ জিৰা গুড়া এইখিনিয়ে মছলা ইয়াত আৰু অন্য মছলা আকৌ ব্যৱহাৰ নকৰোঁ আৰু ইয়াত মই ইয়াত খিচিৰিখিনি বাকি দিলোঁ আৰু এনেও ৰঙালাও দিলেই খিচিৰি সোৱাদ লাগে এইখিনি ভালদৰে গুটি দিলোঁ এইয়া মোৰ খিচিৰি ৰেডি দুপৰীয়া আৰু এয়া গধূলিলৈকে মই শৰাই দিলোঁ অকণমান অষ্টমী বুলি তাৰ আগতে মই এবাৰ মন্দিৰকো গৈছিলোঁ আৰু তাৰ পৰা আহি মই এয়া গধূলি শৰাই দিলোঁ অষ্টমীৰ শৰাই শ্ৰীকৃষ্ণৰ আৰু এইফালে বনালোঁ মই কেঁচা লাড়ু নাৰিকল চেনি আৰু গুড়াৰে এয়া মই লাড়ু বনালোঁ কোনে কোনে বনাই এনেদৰে ক'বচোন এয়া লাড়ু শৰাই দিয়াৰ বাবে খুব ভাল লাগে এই লাড়ুটো খাই ইয়াত নাৰিকল দিছোঁ চেনি দিছোঁ আৰু গুড়া অষ্টমীৰ লাড়ু আৰু এইফালে মোৰ এয়া প্ৰসাদ যিহেতুকে ঘৰতে নাম প্ৰসংগ নাই এনে অকণমান প্ৰাৰ্থনা কৰিলোঁ আৰু এয়া মই শৰাইখন ভাঙি দিলোঁ আগতেতো গাঁৱত এনেদৰে অষ্টমীৰ দিনাখন ৰাতি পোহৰ কৰি দিছিল আমি আগতে সৰি থাকোঁতে গোঁসাই ঘৰত নাম নাম ধৰি মানে পোহৰ হৈ গৈছিল এয়া প্ৰসাদ